কাৰ্বি আংলঙৰ দিশে গতি কৰা প্ৰায়বোৰ জীৱ জন্তুৱে এতিয়া আপোনাৰ কাজিৰঙালৈ ঘূৰি আহিছে তেওঁলোকৰ নিজৰ বাসস্থানলৈ। আৰু আমাৰ কাজিৰঙাত যিবিলাক হাতী সেইবিলাক একদম জাক পাতি পাতি আহিছে। এইটো এটা মানে নান্দনিক দৃশ্য এটা মানে হৈছে, মানে চাবলগীয়া হৈছে মানে, যে হাতী জাকবিলাক মানে একেলগে আকৌ কাজিৰঙালৈ পুনৰ ঘূৰি আহিছে। কাজিৰঙাখন যেতিয়া বানৰ পিছত আপোনাৰ কাজিৰঙাৰ পৰা উকা হৈ পৰিছিলে, প্ৰায়বোৰ জীৱ জন্তু যিহেতু কাৰ্বি আংলঙৰ দিশে গতি কৰে, তো তেতিয়া মানে কাজিৰঙাখন প্ৰায় খালী হৈ গৈছিলে বুলি ক'ব পাৰি। কিন্তু এতিয়া মানে স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে। যিমানবোৰ জীৱ জন্তু, গঁড়, হাতী, পহু ইত্যাদি জীৱ জন্তুবিলাক সকলোবিলাকে প্ৰায় মানে কাজিৰঙালৈ এতিয়া ঘূৰি আহিছে। পৰ্যটক পথত দেখা পোৱা গৈছে? হয় হয়, পৰ্যটক পথত এতিয়া আছে কাজিৰঙা। আপোনাৰ এতিয়া প্ৰায়বোৰ ঠাইতে আপুনি জীৱ জন্তু দেখিবলৈ পাব। দলহৰিণা জাকো ঘূৰি আহিলে, দলহৰিণা জাক ঘূৰি আহিছে। এতিয়া দলহৰিণাবিলাকৰ এতিয়া আপোনাৰ তেওঁলোকৰ এতিয়া মেটিং ছিজন আছে, তো এতিয়া আহি পেলাই এটি উপভোগ কৰিছে।